Hi, my dear student. I think তোমালোকে সবাই ঘৰতে আছা। আমি যোৱা দুটামান যি ক্লাছৰ কথা কৈছিলোঁ, যিখিনি আমি আঁকিছিলোঁ, সেইখিনি তোমালোকে সবাই আঁকিছা। বহুত ধুনীয়া হৈছে। তোমালোকে কিছুমান আমাক পেইণ্টিং কৰি পেলাই পঠিয়াই আছা, সেইখিনি আমি দেখা পাইছোঁ। আৰু অলৰেডি আমি এইদৰে আৰ্ট এণ্ড ক্ৰাফ্টৰ পেজত দিছোঁ। চ' আজি তোমালোকক মই লৈ যাম ৱাটাৰ কালাৰত। অলৰেডি তোমালোকে বহুতে কৈছা কৰা ৱাটাৰ কালাৰ বহুত ধুনীয়া কৰা, বাট মই অকণমান ইজি টেকনিকত দুটামান ৱাটাৰ কালাৰ তোমালোকক দেখাম। আৰু তোমালোকে সেইখিনি প্ৰেক্টিচ কৰিবা, কৰি পেলাই ছেম তোমালোকে ৱাটাৰ কালাৰ কৰি পেলাই আমাক আকৌ চেণ্ড কৰিবা। আৰু তোমালোকে ঘৰত কিছুমান বস্তু নতুন নতুনকৈ কৰিব পাৰিবা। এতিয়া ৱাটাৰ কালাৰ বেচিক যিখিনি ৰুলছ, সেইখিনি বস্তু তোমালোকে ফাৰ্ষ্ট ধ্যান দিব লাগিব। গতিকে মই সেই বেচিক ৰুলছখিনিৰ কথা তোমালোকক কৈ লওঁ। ৱাটাৰ কালাৰ একচুৱেল বহুত টাফ ৱৰ্ক, বহুত টান বস্তু, তথাপিও আমি মানে ট্ৰাই কৰিব লাগে, যিমান পাৰোঁ আমি প্ৰেক্টিচ কৰিব লাগে। যদি এবাৰ তুমি ভাল পোৱা, এবাৰ যদি প্ৰেক্টিচ কৰি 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 আহি যায়, তেনেহ'লে তাৰপিছত তোমাৰ ওচৰত এইটো একেবাৰে সহজ হয়। চ' ৱাটাৰ কালাৰৰ বেচিক যিখিনি ৰিকুৱাৰমেণ্ট লাগে সেইখিনি তোমালোকে অলৰেডি জানা, যে ড্ৰয়িং কপি অকণমান ভাল হ'ব লাগিব, যাতে ৱাটাৰ শ্বক কৰি নলয়। পেপাৰটো অকণমান ভাল হ'ব লাগিব, A3 বা A4 চাইজ পেপাৰ ল'ব পাৰিবা, অৰ আইদাৰ তোমালোকে হেণ্ডমেড পেপাৰত ইউজ কৰিব পাৰিবা। এতিয়া পেলেট তোমালোকে বহুতে একেবাৰে সৰু ধৰণৰ পেলেট ইউজ কৰা, পৰাপক্ষত অকণমান ডাঙৰ পেলেট হ'লে ভাল হয়, আৰু নহ'লে ষ্টীল বা ফাইবাৰৰ প্লেট তোমালোকে ইউজ কৰিব পাৰিবা, প্লেটতো কৰিব পাৰিবা, সেইখিনি একো প্ৰব্লেম নহয়। তাৰোপৰি ব্ৰাছ যিখিনি লাগে সেইখিনি হওক হেয়াৰ নহয়, ৱাটাৰ অইল পেইণ্টিং বা এক্ৰিলিক কালাৰৰ কাৰণে যিখিনি ব্ৰাছ ইউজ হয় সেইখিনি ৱাটাৰ কালাৰত ইউজ নকৰিবা। ৱাটাৰ কালাৰৰ কাৰণে বেচিকেলি চিন্থেটিক হেয়াৰ বা চেপুল হেয়াৰ কিছুমান ব্ৰাছ থাকে, তোমালোকে অলৰেডি দেখিছা, বা এনেকৈ ধৰণে চফ্ট ব্ৰাছ যিখিনি আছে, এনেকৈ ফ্লেট ব্ৰাছ ৰাউণ্ড ব্ৰাছ এনেকৈ ধৰণৰ ব্ৰাছ মিনিমাম 2, 4, 6, 10 অথবা 12 এইকেইটা ব্ৰাছ থাকিলে তোমালোকৰ ওচৰত হ'ব। তাৰোপৰি ৱাটাৰ কালাৰ দুই ধৰণৰ আহে আমাৰ ওচৰত, এটা ষ্টুডেণ্ট আৰু এটা আৰ্টিষ্টিক ৱাটাৰ কালাৰ। চ' আৰ্টিষ্ট ৱাটাৰ কালাৰ এইখিনি তোমালোকে দেখিছা, দেখা পাইছা, এইখিনিৰ টিউব তোমালোকে অলৰেডি সৰু কণ্টেইনাৰ এটা আছে, সেই কালাৰ একেই হয়, ছেম বস্তু, তাত আৰু বেলেগ সেই নাথাকে, খালি ইয়াত টিউব ডাঙৰ আৰু তাত সৰু সৰু থাকে। গতিকে তাত তেনেকৈ ধৰণৰ সেইখিনি তোমালোকে ফাৰ্ষ্ট কালাৰ পেলেটত কালাৰ হাৰ্মনি যোনটো থাকে, ব্লেকৰ পৰা আৰম্ভ কৰি পেলাই লাহে লাহে লাইটলৈকে তোমালোকে সেইখিনি উলিয়াই ল'ব। বহুত বেছি উলিয়াব নালাগে, মিনিমাম উলিয়াই ল'বা। তাৰপাছত পেলেটটো ক্লিন হ'ব লাগিব। তাৰপাছত পানীৰ কণ্টেইনাৰ তোমালোকে অকণমান ডাঙৰ চাইজত ল'বা, যাতে তাত বেছিকৈ পানী থাকে, ট্ৰান্সপাৰেণ্ট হ'লে বেছি ভাল, পানীটো মাজে মাজে চেঞ্জ কৰি থাকিব। এতিয়া মই তোমালোকে আগতে কৈছিলোঁ যে ৱাটাৰ কালাৰ পেপাৰখন যেতিয়া ৰাখিবা, তেতিয়া অকণমান তলত কিবা এটা ধৰণৰ পেঞ্চিল বক্স বা আদাৰ্ছ কিবা এটা বস্তু তেনেকৈ হেলনীয়া কৰি ল'ব। এইটো তোমালোকৰ ফালৰ পৰা এনেকৈ ধৰণৰ বুজি পাইছা, তেতিয়াহ'লে ইয়াৰ পৰা পানীৰ ফ্ল'টো তলত যাব আৰু পানীৰ ৱাটাৰ কালাৰৰ এফেক্টটো দেখিবলৈ ভাল। চ' তোমালোকে এইখিনি বস্তু ফাৰ্ষ্ট মেইনটেইন কৰিব লাগিব। নাম্বাৰ 1 পেপাৰছ, 2 ব্ৰাছেছ, পেলেট, ৱাটাৰ কণ্টেইনাৰ, তাৰপাছত ক্লথ, ৱেষ্টেজ ক্লথ ৰাখিবা ব্ৰাছ মোচাৰ কাৰণে বা চেঞ্জ কৰাৰ কাৰণে, টিছু পেপাৰ বা কাপোৰ ৰাখিবা, তাৰপাছত পেপাৰখন অকণমান হেলনীয়াকৈ ল'বা। এতিয়া কথা হ'ল, ৱাটাৰ কালাৰৰ কাৰণে ড্ৰয়িং কৰাৰ সময়ত সদায় তোমালোকে পাতলকৈ ড্ৰয়িং কৰিব, যিকোনো ধৰণে ড্ৰয়িং, যদি বাৰ্ড, চিনাৰী, এনি ষ্টীল লাইফ বা ফ্লাৱাৰ ইত্যাদি ড্ৰ কৰা, তেতিয়া পাতলকৈ ড্ৰ কৰিবা। তাৰপাছত পেপাৰখন ওপৰ পৰ্চনটো আগতে তিয়াই ল'বা, তাৰপাছত লাহে লাহে কালাৰ দিবা। সেইখিনি বস্তু এতিয়া মই তোমাক প্ৰেক্টিকেলি তোমালোকৰ ওচৰত পঢ়াম, তেতিয়া তোমালোকে চাব পাৰিবা। আৰু কালাৰ অকণমান তোমালোকে মিক্সিং কালাৰ, ৱাটাৰ কালাৰ মেইনলি কালাৰ মিক্সিং, ইয়াত যিখিনি প্ৰাইমাৰী কালাৰ 6টা, 10টা, 12টা যিখিনি কালাৰ আছে, তাৰ বাহিৰত আমি কালাৰ যিখিনি উলিয়াম, সেইখিনি বস্তু
বজাৰৰ পৰা নিকিনিলেও হ'ল, সেইখিনি আমাৰ যোনটো কালাৰ দৰকাৰ আমি নিজে মিক্স কৰি আমি উলিয়াই ল'ব পাৰিম। তেনেকৈ মিক্স কৰি পেলাই কালাৰ তোমালোকে লৈ যাব। আজি অকণমান ছিনিয়ৰ ষ্টুডেণ্ট যিখিনি তোমালোকে আছা বা বাহিৰৰ ষ্টুডেণ্ট অল অভাৰ ইণ্ডিয়া তোমালোকে চাই আছা, চ' তোমালোকে চাবা যে ফাৰ্ষ্ট আমি ষ্টেপ বাই ষ্টেপ কেনেকুৱা ধৰণে ৱাটাৰ কালাৰ বেচিক পাৰ্টটোত আমি কৰিব পাৰিম। নেক্সট আমি যাম আকৌ টাপত, তাৰপাছত ফুল শ্বীট ইত্যাদি ইত্যাদি। চ' আমি তোমালোকক এতিয়া প্ৰেক্টিকেলি লৈ যাম, আৰু স্পেচিয়েলি মোৰ ষ্টুডেণ্ট যিখিনি তোমালোকক আগতেও কৈছোঁ যে উইদাউট মা দেউতাৰ পাৰ্মিশ্যন তোমালোকে মোবাইল ইউজ নকৰিবা, আৰু বৰ্তমান সময়ত যিহেতু লকডাউন চলি আছে চ' তোমালোকে ঘৰতে থাকিবা। চ' সেইখিনি কথা এতিয়া আমি যাওঁ প্ৰেক্টিকেলি। ফাৰ্ষ্ট তোমালোকে চাবা আৰু চোৱাৰ পাছত তোমালোকে নিজে প্ৰেক্টিছ কৰিবা, জুম কৰি পেলাই অকণমান ষ্টে কৰি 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 পোজ কৰি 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 তোমালোকে এইখিনি কৰিবা। অ'কে, চ' নাও গো টু লাইভ।